নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো মই গুণজিত আৰু আজি আপোনালোকৰ বাবে এটা লৈ আহিছো ভাল খবৰ যে অসম সন্তান ৰিয়ান পৰাগলৈ বিচিচিআইৰ বটা হসাই অসম সন্তান ৰিয়ান পৰাগলৈ বিচিচিআইৰ বটা প্ৰদান কৰিছে কি এই বটা আৰু কিহৰ কাৰণে বটা প্ৰদান কৰা হৈছে ৰিয়ান পৰাগলৈ অসম সন্তান ৰিয়ান পৰাগলৈ এই সকলোখিনি আপোনালোকক জনাম স্বাগতম জনাইছো আপোনালোকক লাইভ সংস্কৰণলৈ ইয়াতে আপোনাৰ ৰিয়ান পৰাগলৈ যি বঁটা প্ৰদান কৰা হৈছে বিচিচিআইৰ ফালৰ পৰা হায়দৰাবাদত অনুষ্ঠিত হৈছিল এই বঁটা প্ৰদান অনুষ্ঠানটো আৰু তাত ভাৰতৰ বিভিন্ন ডাঙৰ ডাঙৰ ক্ৰিকেটাৰসকলেও এই বঁটা পাবলৈ সক্ষম হৈছে তাৰ মাজতে ৰিয়ান পৰাগলৈও বঁটা প্ৰদান কৰা হৈছে বিচিচিআইৰ ফালৰ পৰা এই বঁটাটোৰ নাম হৈছে লালা অমৰনাথ বঁটা আৰু ৰিয়ান পৰাগে 2022-23 চনত যি বেটিং বলিং দুৰ্দান্ত প্ৰদৰ্শন কৰিছিলে বেটে বলে দুৰ্দান্ত প্ৰদৰ্শন কৰিছিলে যাৰ ফলত তেখেতক এই বঁটা প্ৰদান কৰা হৈছে আৰু তেখেতৰ লগতে আৰু কেইজনমান প্লেয়াৰকো এই বঁটাটো প্ৰদান কৰা হৈছে আমি আপোনালোকক সেই সকলোখিনি জনাই যাম কিন্তু তাৰ আগতে ৰিয়ান পৰাগে এতিয়ালৈকে কি কি কৰিছে সেইখিনি আপোনালোকক জনাব বিচাৰিছো ৰিয়ান পৰাগ বৰ্তমান সময়ত ফৰ্মত থকা এজন বিধ্বংসী বেটছমেন বেটে বলে তেওঁ উজলিছে অসমৰ ৰঞ্জী ট্ৰফিৰ পৰা তেখেতে খুব ভাল প্ৰদৰ্শন কৰিছে এই ছিজনটোত ইতিমধ্যে দুটাকৈ কনচিকিউটিভ দুটাকৈ একেৰাহে শতক অৰ্জন কৰিবলৈ সক্ষম হৈছে ছত্তীশগড়ৰ বিৰুদ্ধে তেখেতে এটা দুৰ্দান্ত বিধ্বংসী ইনিংছ খেলিছিলে 155 ৰাণৰ আৰু দ্বিতীয়তে তেখেতে কেৰেলাৰ বিৰুদ্ধে উৰুকাৰ দিনাখন এটা ভাল 17 ৰাণৰ ইনিংছ কৰিছিলে আৰু শেহতীয়াকৈ ডিব্ৰুগড়ত যি 18 বছৰৰ পাছত ডিব্ৰুগড়ত ৰঞ্জী ট্ৰফিৰ মেটছ হৈছিলে তাতো তেখেতে ছেকেণ্ড ইনিংছত ভাল ৰাণ কৰিছে অৰ্থাৎ 75+ ৰাণ তেখেতে কৰিবলৈ সক্ষম হৈছে গতিকে বৰ্তমান সময়ত যদি চাবলৈ যাওঁ ৰিয়ান পৰাগ দুৰ্দান্ত ফৰ্মত আছে আমি হয়তো আচৰিত নহ'ম যদিহে ভাৰত আৰু ইংলেণ্ডৰ যি শেষৰ ফালৰ টেষ্ট মেচ আছে অৰ্থাৎ প্ৰথম দুখন টেষ্ট মেচৰ কাৰণে ইতিমধ্যে স্কোৱাড ঘোষণা কৰিছে বহুকেইজন নতুন প্লেয়াৰক তাত মানে সুযোগ দিয়া হৈছে আমি আচৰিত নহ'ম যদি সেই শেষৰ দুখন মেটছলৈকে বা শেষৰ দুখন টেষ্ট মেচত ৰিয়ান পৰাগৰ নামটো কৰবাত থাকে যদিও বা তেখেতক প্লেয়িং ইলেভেনত খেলোৱা নহয় যদিহে যি ধৰণৰ প্ৰদৰ্শন আগবঢ়াইছে ৰিয়ান পৰাগে এতিয়ালৈকে তেতিয়াহ'লে আমি আচৰিত নহ'ম যে ৰিয়ান পৰাগলৈ মেড ইন কল এটা হ'ব পাৰে টীম ইণ্ডিয়াৰ টেষ্টলৈ আৰু লিমিটেড অভাৰত তেখেতে যি দুৰ্দান্ত প্ৰদৰ্শন কৰিছে সেয়া আমি আপোনালোকক জনাব বিচাৰিছোঁ যে ছৈয়দ মুস্তাক আলী ট্ৰফিত তেখেতে 7টাকৈ কনজিকিউটিভ 50 কৰিছিলে এই ৰিয়ান পৰাগে শেহতীয়াকৈ তেখেতৰ যি প্ৰেছ কনফাৰেঞ্চ আছিলে অৰ্থাৎ মেটছ শেষ হোৱাৰ পাছত মেটছ ৰেফাৰীৰ সৈতে যি ধৰণৰ আলোচনা হয় তাত তেখেতে কৈছিলে যে অসমৰ দলৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ যিহেতু নেকি যদি 3টা হাতক কৰিলে নাম আহিব লাগে তাৰে ক্ষেত্ৰত অসম দলৰ হৈ বা অসমৰ হৈ সৰু টীমৰ হৈ খেলাৰ কাৰণে 5টাকৈ শতক অৰ্জন কৰিব লাগিব গতিকে তেনেধৰণৰ মানসিকতা লৈ পেলাই ৰিয়ান পৰাগে দুৰ্দান্ত ফৰ্ম অব্যাহত ৰাখিছে আৰু সঁচাকৈ যদি চাবলৈ যোৱা হয় বিজয় হাজাৰে ট্ৰফি হওক ছৈয়দ মুস্তাক আলী ট্ৰফি হওক আৰু এতিয়া শেহতীয়াকৈ ৰঞ্জী ট্ৰফিত দুৰ্দান্ত ফৰ্মত আছে এইগৰাকী অসমৰ অসম সন্তান ৰিয়ান পৰাগলৈ এই লালা অমৰনাথ বঁটা প্ৰদান কৰা হৈছে হায়দৰাবাদত এই অনুষ্ঠানটো ৰখা হৈছিলে যিহেতু নেকি এই অনুষ্ঠানটো আৰম্ভ হৈছিলে এই কি বঁটা দিয়া হৈছে সেইটো আমি অকণমান জনাব বিচাৰিছোঁ যে বিচিচিআইৰ ফালৰ পৰা এইটো মানে প্ৰতি বছৰে যিসকল ঘৰলৈ বা ডমেষ্টিক ক্ৰিকেট খেলে বা ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত বা ইণ্টাৰনেশ্যনেল পৰ্যায়ত ভাল প্ৰদৰ্শন কৰে তেওঁলোকক বঁটা প্ৰদান কৰা অনুষ্ঠান এটা 2006-07 চনৰ পৰা আৰম্ভ কৰি হোৱা হৈছে কিন্তু শেহতীয়াকৈ যিহেতু নেকি 2019-ত কভিড-19ৰ কাৰণে এই বঁটা প্ৰদান অনুষ্ঠানটো সাময়িকভাৱে স্থগিত ৰখা হৈছিলে আৰু 2024 চনত সেই সকলোখিনি প্লেয়াৰকে 2019-ৰ পৰা 2023 চনলৈকে 22-23 চনলৈকে যিসকল প্লেয়াৰৰ বঁটাৰ বাবে তেওঁলোক যোগ্যতা অৰ্জন কৰিছিলে তেওঁলোকক বঁটা প্ৰদান কৰা হৈছে আৰু ইয়াতে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড বঁটা প্ৰদান কৰা হৈছে আৰু সেই বঁটাটো দিয়া হৈছে আপোনাৰ ৰবি শাস্ত্ৰীলৈকে গতিকে এইটো এটা ডাঙৰ এৱাৰ্ড তেখেতৰ কাৰণে ইনশ্বৰ্ট যদি আমি চাবলৈ যাওঁ ৰবি এস্পিনে বেষ্ট ইণ্টাৰনেশ্যনেল ক্ৰিকেটাৰ অফ দ্য এৱাৰ্ড এৱাৰ্ডটো পাইছে আৰু তেওঁ এইটো ছেকেণ্ড টাইমৰ কাৰণে পাইছে তেখেতৰ ক্ৰিকেটিং কেৰিয়াৰত ৰবি এস্পিনে তেখেতে দ্বিতীয়বাৰৰ কাৰণে বেষ্ট ইণ্টাৰনেশ্যনেল ক্ৰিকেটাৰ অফ দ্য ইয়াৰ এৱাৰ্ডটো পাইছে ৰবি শাস্ত্ৰীয়ে ফাৰুক এনগিৰ লাইফ টাইম এচিভমেণ্ট এৱাৰ্ডটো পাইছে তেখেতে আৰু লগতে শুভমান গিল আছে মহম্মদ শামী আছে এইসকল প্লেয়াৰেও বিভিন্ন ধৰণৰ আপোনাৰ এৱাৰ্ডসমূহ তেওঁলোকৰ যোগ্যতা অৰ্জন কৰিছে আৰু তেখেতসকলে পাবৰ কাৰণে সক্ষম হৈছে শুভমান গিল ৰবি শাস্ত্ৰী স্মৃতি মান্দানা জাসপ্ৰীত বুমৰাহ এইসকল ডাঙৰ ডাঙৰ নাম এইসকল ডাঙৰ ডাঙৰ খেলুৱৈ এই লিষ্টত আছে আৰু আজি এই যি বঁটা প্ৰদান আছিলে হায়দৰাবাদত অনুষ্ঠিত হৈছিলে তাত এই বঁটা বিতৰণ কৰা হয় অসম সন্তান ৰিয়ান পৰাগৰ এই খবৰটোৱে সঁচাকৈ তেখেতে যি ধৰণৰ প্ৰদৰ্শন কৰি আছে ক'ৰবাত তেখেতলৈ এক প্ৰকাৰে
অনুপ্রেরণা যোগাব আর দুর্দান্ত প্রদর্শন করার ক্ষেত্রে, কেন যি ধরনের প্রদর্শন করে আছে বিভিন্ন সময় বিভিন্ন ধরনের সমালোচনা সম্মুখীন হয়েছিল এগারী ক্রিকেটারে, কারণ তখেতে যি ধরনের এক কমিটমেন্ট দিয়ে, যি ধরনের তখেতে কয় যে মই এইটো ইনিংসত মোৰ কনসিয়াসে কৈছে যে চারিটাক ছয় করবলে সক্ষম হম, কিন্তু তখেতে যেতিয়ালৈকে বিফল হয়েছিল বহুতে সমালোচনা করেছিল, আই পি এলত বিভিন্ন ধরনের তখেতক প্রদর্শনক লৈ পেলে সমালোচনা করেছিল, সেই সকলোবোৰ সমালোচনার পাছত এইগৰাকী ক্রিকেটারে নিজের যে প্রদর্শন, সেই নিজের যে চেষ্টা অব্যাহত রাখিছে আর করবাত সেই চেষ্টার প্রতিফলন ঘটিছে এইবার, কারণ বিজয় হাজারে ট্রফির পৰা হোক, সৈয়দ মুস্তাক আলী ট্রফির পৰা হোক, আর এতিয়া শেহতিয়াকে রঞ্জি ট্রফি, এক বেলেগ ধরনের ফর্মত রিয়ান পরাগ আছে, আর ওয়ান ম্যান আর্মি বলেও কব পারি এই মুহূর্তত, ভুল নহব যদিহে রিয়ান পরাগক কোয়া হয়, কারণ রিয়ান পরাগে তেনেকুৱা ধরনের কারনামাখিনি করেছে বা তেনেকুৱা ধরনের এক দুর্দান্ত প্রদর্শন দাঙি ধরেছে, যখন ক্রিকেটার আছে, এক্স ক্রিকেটার আছে, প্রাক্তন ক্রিকেটার আছে, তেওঁলোকৰ মুখতো এতিয়া রিয়ান পরাগর নাম, রিয়ান পরাগর চর্চা আমি শুনবলৈ পাইছো, শেহতীয়াকৈ আকাশ চোপড়াই কৈছিলে যে রিয়ান পরাগর নাম যথেষ্ট শুনিছো, তেখেতে যি ধরনের প্রদর্শন অব্যাহত রাখিছে সেয়া ভূয়সী প্রশংসা করেছে, আর তেখেতে বিচাৰিছে যে আই পি এলতো তেখেতে এই ধরনের প্রদর্শন করক, যাতে তেখেতৰ যি এই চেষ্টা কৰবাত তেখেতে ডোমেস্টিক লেভেলত খুব ভাল খেলে, আই পি এলত অকমান তেখেতৰ ভাল নোযোৱাৰ কাৰণে টিম ইন্ডিয়াৰ ড্ৰেছিং ৰুম শ্বেয়াৰ কৰা বা টিম ইন্ডিয়াৰ জাৰ্চি পিন্ধাৰ সপোন যি এটা ৰাখিছে সেই সপোনটোৰ পৰা এতিয়ালৈকে দূৰত আছে, এইবাৰ সকলোৱে আশা কৰিছে ৰিয়ান পৰাগৰ এই যি ফৰ্ম আই পি এললৈ কণ্টিনিউ কৰক, আৰু সুন্দৰ এটা আই পি এল যাতে তেখেতৰ ছিজনতে যায় সকলোৱে অসমবাসীয়ে প্ৰাৰ্থনা কৰিছে, আৰু যদি সেয়াই হয় তেতিয়াহ'লে ৰিয়ান পৰাগ আমাৰ ভাৰতীয় জাতীয় দলটোত অন্যতম এগৰাকী সদস্য হোৱাৰ পৰা কোনো ৰখাব নোৱাৰে, তেখেত অলরাউন্ডার ব্যাটসম্যান হয় আর তেখেতে যি ধরনের অ্যাওয়ার্ড বা যি ধরনের প্রদর্শন করে আহিছে সেয়া সচাকৈ প্রশংসনীয়। ইয়াতে যদি সাবলৈ যাও রিয়ান পরাগর লগতে কোনে কোনে আর এই অ্যাওয়ার্ড পাইছে আমি আপনাদের জানাব বিচাৰিছো, লালা অমরনাথ অ্যাওয়ার্ড বেস্ট অলরাউন্ডার ইন ডোমেস্টিক লিমিটেড ওভার্স, এই যে রিয়ান পরাগলে বঁটা আগবঢ়া হয়েছে সেয়া অলরাউন্ডার হিসাবত আগবঢ়া হয়েছে, কারণ রিয়ান পরাগ বেটে বলে দুর্দান্ত প্রদর্শন করে আহিছে আর এজন ভাল সুদক্ষ অলরাউন্ডার, তেখেতে খুব ভাল ফিল্ডারও হয়, ফিল্ডারের কারণে তেখেতর নাম সকলো চর্চাত থাকে। ইয়াতে বাবা অপরাজিত 2019-20 বর্ষর কারণে তেখেতে এই অবার্ডটি লাভ করেছে, আর আর ধবন ঋষি ধবন তেখেতে 2020-21 সনের যে অ্যাওয়ার্ডটি আসে তার কারণে নমিনেট হয়েছিল আর তেখেতে লাভ করেছে, আর রিয়ান পরাগ 2022-23 সনের যে লিমিটেড ওভারের বেস্ট ডোমেস্টিক অলরাউন্ডার মানে ডোমেস্টিক লিমিটেড ওভার্সত তেখেতলে এই বঁটা প্রদান করা হয়েছে, গতি এই মুহূর্তত এটা ভাল খবর ক্রীড়াপ্রেমীর কারণে ভাল খবর, আর আমি আশা করি যে রিয়ান পরাগে দুগুণ উৎসাহে দুগুণ লগনেরে তেখেতৰ যি কাম, তেখেতৰ যি খেলৰ প্রতিভা, তেখেতৰ যি দক্ষতা সেয়া আগবঢ়াই লৈ যাওক, আর যি ধরনের প্রদর্শন আগবঢ়াইছে রঞ্জি ট্রফি যিসমূহ ম্যাচ বাকি আছে ডাঙৰ ডাঙৰ টিমৰ লগত, এতিয়া শেহতীয়াকৈ ম্যাচ হবলৈ গৈ আছে মুম্বাইৰ নিচিনা টিম আছে, গতি সেইসমূহ দলৰ লগতো যাতে দুর্দান্ত প্রদর্শন করে আর ভারতের জাতীয় দলটো স্থান পাবলৈ সক্ষম হয়, লগতে আই পি এল সিজনটোতে যে ভালকৈ লৈ যাব পাৰে, কি ঠিক আমি সকলোৱে বিচাৰিম, যদি এনেকুৱা দুর্দান্ত প্রদর্শন থাকে তেতিয়াহলে যি জুনৰ পৰা আপোনাৰ টি টুৱেণ্টি ৱৰ্ল্ড কাপ হবলৈ গৈ আছে আপোনাৰ ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত, তাতো হয়তো এই ৰিয়ান পৰাগে ভুমুকি মাৰিব পাৰে, যদিহে এই ধৰণৰ ফৰ্ম যি সপোনৰ এটা ফৰ্মত আছে বৰ্তমান ৰিয়ান পৰাগ, গতিকে এই ধৰণৰ ফৰ্ম যদি কণ্টিনিউ কৰে তেতিয়াহ'লে একো অসম্ভৱ নহয়, ক্ৰিকেটত একো অসম্ভৱ নহয় বুলি ক'ব পাৰে, আৰু আমি বিভিন্ন সময়ত সমালোচনা কৰি আহিছোঁ বা ক্ৰিকেট অনুৰাগীসকলে সমালোচনা কৰি আহিছে যেতিয়া বেয়া প্ৰদৰ্শন কৰে যেতিয়া ভবামতে তেখেতে প্ৰদৰ্শন কৰিব নোৱাৰে, কিন্তু যিহেতু নেকি এতিয়া ভাল প্ৰদৰ্শন কৰি আছে আমি তেখেতক অনুপ্ৰেৰণা বা তেখেতক প্ৰশংসা কৰাও প্ৰয়োজন, গতিকে আমি আশা কৰিম যে ৰিয়ান পৰাগে আগন্তুক দিনসমূহত খুব ভাল প্ৰদৰ্শন কৰিব আৰু আমাৰ ভাৰতীয় জাতীয় দলটোত ভাৰতৰ টীম ইণ্ডিয়াত তেখেতে স্থান দখল কৰিবলৈ সক্ষম হ'ব। এই মুহূৰ্তত এইটোৱে আছিল খবৰ যে ৰিয়ান পৰাগলৈ BCCIয়ে এৱাৰ্ড প্ৰদান কৰিছে, বঁটা প্ৰদান কৰিছে আৰু লালা অমৰনাথ বঁটা প্ৰদান কৰা হৈছে এইগৰাকী অলৰাউণ্ডাৰক, বেষ্ট ডোমেষ্টিক পৰ্যায়ত লিমিটেড অভাৰত আপোনাৰ বেষ্ট অলৰাউণ্ডাৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগ। এই মুহূৰ্তত এইখিনিয়ে আছিলে স্পৰ্টছৰ আপডেট, চাৰিক মই নিউজ18 অসম নৰ্থ ইষ্ট এতিয়া বিদায় লৈছোঁ, ধন্যবাদ।